একজাম ক্ৰেক নামৰ চেনেলটোলৈ আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ এ পি ডি চি এলৰ ৰিজাল্ট আগষ্ট মাহত প্ৰকাশ পাব এই কথাষাৰ কিমান সত্য বা এই কথাষাৰ কিবা সঁচা আছেনে বা এই কথাষাৰ কিমান সঁচ কিমান দূৰ সঁচা হ'ব সেই সম্পৰ্কে আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বিল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক নকৰাকৈ নাথাকক আৰু আপোনালোকে যদিহে বহুতো ব্যক্তি আছে যিসকলে আমাৰ এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে বলুকিতে ভিডিঅ'টো আৰম্ভ কৰোঁ এ পি ডি চি ইলৰ ৰিজাল্ট অহা আগষ্ট মাহত প্ৰকাশ পাব এই কথাষাৰ ইহেতুকে আমি ক'ব বিচাৰিছোঁ যিহেতু বৰ্তমান মিনি লকডাউনৰ পৰিপ্ৰেক্ষিতত যিহেতু জুন মাহটো প্ৰায় বন্ধ বুলিয়েই গ'ল আৰু বৰ্তমান সময়ৰ কিছু আনলক প্ৰচেছ আৰম্ভ হৈছে যদিও সকলো কাৰ্যালয় খুলি দিয়া হোৱা নাই বা সম্পূৰ্ণ কৰ্মচাৰীৰ দ্বাৰা এই নিযুক্তি যি কাম কাম কাজসমূহ চলি থকা নাই এ পি ডি চি এলৰ ৰিজাল্টৰ পৰিপ্ৰেক্ষিতত আমি কিছু আপোনালোকক আন অফিচিয়েল নিউজ কিছুদিনৰ পূৰ্বে আগবঢ়াইছিলোঁ যে অ' এম আৰ বেষ্ট চিটসমূহ কিছু চেক কৰা বাকী আছে বা চেক কৰা হোৱা নাছিল এতিয়ালৈকে বিভিন্ন ধৰণৰ আন অফিচিয়েল নিউজ আপোনালোকক আমি জনাইছিলোঁ যদিহে আপোনালোকে চোৱা নাই ভিডিঅ'টো চাই ল'ব আমাৰ চেনেলত আপোনালোকে ভিডিঅ'টো পাই যাব নেক্সট হৈছে এতিয়া এ পি ডি চি এলৰ ৰিজাল্ট আগষ্ট মাহত প্ৰকাশ পোৱা হ'বলৈ আমি কেনেকৈ গম পালোঁ বা কিদৰে গম পালোঁ এ পি ডি চি এলৰ ৰিজাল্ট জুলাই জুন মাহতটো প্ৰকাশ পোৱাটো সম্ভৱপৰ নহয় বহুতে একোৱে জুন মাহত প্ৰকাশ পাব কিয়নো জুন মাহত প্ৰকাশ পোৱা সম্ভৱপৰ এইটো কাৰণেই নহয় কিয়নো বৰ্তমান সময়ত সকলো ডিপাৰ্টমেণ্টতে কৰ্মচাৰীসকলৰ সীমিত কৰ্মচাৰীৰ দ্বাৰাই কাম কাজসমূহ চলি আছে সেই পৰিপ্ৰেক্ষিতত এ পি ডি চি এলৰ যি কাম কাজ এ পি ডি চি এলে বৰ্তমান পৰীক্ষাৰ নিযুক্তি প্ৰক্ৰিয়াৰ লগতে বিভিন্ন ধৰণৰ যি বিদ্যুৎ চুৰী তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাৰ্যকলাপৰ লগত এতিয়া বৰ্তমান এ পি ডি চি এলে কাম চলাই আছে সেইসমূহৰ লগত মুখ্যমন্ত্ৰীৰ তত্বাৱধানত বৰ্তমান সময়ৰ সেই সেইসমূহ কামৰ ওপৰত গুৰুত্ব দি থকা হৈছে ৰিজাল্ট প্ৰকাশ পাবৰ কাৰণে যুদ্ধগতি যুদ্ধকালীন গতিত কাম কাজ চলি আছিল কিন্তু বৰ্তমান যিহেতু মিনি লকডাউনৰ পৰিপ্ৰেক্ষিতত এ পি ডি চি এলৰ যি চৰকাৰী অফিচসমূহ বন্ধ আছে কাৰণ বেছি কৰ্মসীমিত কৰ্মচাৰীয়ে কাম কাজ চলি আছে কিছুদিন বন্ধ আছিল আৰু সেই পৰিপ্ৰেক্ষিতত জুন মাহত ৰিজাল্ট প্ৰকাশ পোৱাটো সম্ভৱপৰ নহয় এতিয়া কথা আহিলে জুলাই মাহত জুলাই মাহত ৰিজাল্টসমূহ প্ৰকাশ পাবনে বা আগষ্ট যাব এই হেতুকে আমি আগষ্টলৈ বুলি কৈছোঁ কাৰণ জুলাই মাহত যদিহে অ' এম আৰ চিটসমূহ চেক কৰা হয় প্ৰচেছ তেতিয়াহ'লে আগষ্ট মাহৰ ৰিজাল্টসমূহ প্ৰকাশ পাব আৰু লগতে বিমল বৰা ডাঙৰীয়াই তেওঁৰ এষাৰ এটা প্ৰেছ বিবৃতিত কৈছিল যে তিনি মাহৰ ভিতৰত এ পি ডি চি এলৰ ৰিজাল্টসমূহ প্ৰকাশ পাব অৰ্থাৎ সেই কথাষাৰ আছিল জুন জুলাই আগষ্ট আমি জুন মাহৰ প্ৰথম পৰ্যায়ৰ পৰা আপোনালোকৰ ক'ব পাৰি সেই হেতুকে আমি এটা কৈছোঁ যে তেওঁৰ যি তিনি মাহৰ ভিতৰত বুলি কৈছিল চ' জুলাই মাহত বহিসমূহ চেক কৰিলে আগষ্টৰ ভিতৰত ৰিজাল্টসমূহ প্ৰকাশ পাব সেই হেতুকে আপোনালোক নিশ্চিন্ত থাকক যে এপিডিচি এল ৰিজাল্টসমূহ অতি সোনকালে প্ৰকাশ পাব ইমান কেঞ্চল হৈ নাথাকিব যে এ পি ডি এছ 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 এলৰ ৰিজাল্ট কেতিয়া প্ৰকাশ পাব কেতিয়া প্ৰকাশ পাব হয় এ পি ডি এছ এলৰ আপুনি দুবছৰ অপেক্ষা কৰিলোঁ বাকী বিভিন্ন বিভাগৰ পৰীক্ষাসমূহ আহি আছে পৰীক্ষাসমূহৰ কাৰণে প্ৰিপেৰেশ্যনসমূহ কৰক আৰু বিভিন্ন ধৰণৰ গাইডবুক যদি প্ৰয়োজন হয় আমাৰ ডেছক্ৰিপশ্যন বক্সত গাইডবুকসমূহ দি থোৱা আছে তাৰপৰা আপোনালোকে গাইডবুকসমূহ কিনিব পাৰিব আৰু আগষ্ট মাহলৈ অপেক্ষা কৰে আগষ্টৰ ভিতৰত নিশ্চয় এই ৰিজাল্টসমূহ প্ৰকাশ পাব জুলাই মাহত আমি জুলাই জুন মাহটোৰ অপেক্ষা কৰিলে যদি জুলাই মাহটো অপেক্ষা কৰক আগষ্ট ভিতৰত ইয়াৰ ৰিজাল্টসমূহ কৰা যথেষ্ট পৰিমাণে আশা আমি দেখা পাইছোঁ ছৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল নিশ্চয় ভিডিঅ'টো লাইক কৰিব নাপাহৰিব ধন্যবাদ জয় অসম